কি হল, আজি বেছিকৈ মন মাৰি আছ তই? নাই, কিবা ভাবি আছ? ইমান দিনৰ মূৰত লগ পাইছোঁ, তাৰপিছতো তই এনেকৈ আছ, সেইবোৰ কথা পাহৰিব পৰা নাই নেকি? সেইবোৰ কথাত মন বেয়া কৰা নাই। আজি আৰু এক্সিডেণ্ট হৈছে, হস্পিটেলত আছে। কি, কেতিয়া হ'ল? আরে ইহতর দেখো বিয়া যাব বেশি দিন হওয়াই নাই। বিয়ার পিছদিনাই হয়েছে, মই প্রথমতে গম পাওয়া নাছিল, এসপ্তাহ পিছতে গম পাইছো। আজের এতিয়া মাত বোল একো নাই। তই খবর লব গৈছিলি না? গৈছিল, কিন্তু আজি সোমাব নোৱাৰিলো। আৰু ক্লক কৰিছিলি? পাইছো। এবোৰ দেখি মোৰ বহুত বেয়া লাগিছে। বহুত ভাল লৰা হয় সি। সেইদিনা ৰাতিৰ বাবে এতিয়াও মই গিল্টি ফিল কৰি আছোঁ। আমি বহুত বহুত ভুল কাম কৰিছিলোঁ। আৰুৰ মাক দেউতাকে সিহঁত দুটাক একচেপ্ট কৰিছিল নেকি? নাই কৰা। তই বুজাবিচোন মাক দেউতাকক, কি ঠিক চেঞ্জ হ'ব পাৰে চাব লাগিব এতিয়া।